ইজৰাইল হামাসৰ সংঘৰ্ষ আৰু এই সংঘৰ্ষৰ মাজতে এক প্ৰকাৰ নৰক সদৃশ হৈ পৰিছে গাজা গাজা চাৰিওফালে বিভীষিকা আৰু এতিয়া গাজা তাত থকা সাধাৰণ নাগৰিকৰ মাজত নীৰৱ ঘাতকৰ আতংক পিছে কোন এই নীৰৱ ঘাতক এই নীৰৱ ঘাতকে খেদি ফুৰিছে গাজাৰ বাসিন্দাক বিশেষকৈ শিশুসকলক আৰু এই নীৰৱ ঘাতক হৈছে বিভিন্ন ধৰণৰ ৰোগ হয় এফালে যদি গোলা বাৰুদৰ শব্দ যদি বোমা বৰ্ষণ হৈছে হামাস আৰু ইজৰাইলৰ মাজত যুদ্ধখন তীব্ৰ গতিত চলিছে তুংগত চলিছে যুদ্ধ দুয়োফালৰ পৰা আক্ৰমণ প্ৰত্যাক্ৰমণ চলি আছে তাৰ মাজতে কিন্তু সাধাৰণ নাগৰিকৰ বাবে এতিয়া বেমাৰ আজাৰ আটাইতকৈ ডাঙৰ সমস্যা হৈ পৰিছে আৰু যি বিষয়টোক লৈ ৰাষ্ট্ৰসংঘয়ো উদ্বিগ্নতা বহু পূৰ্বৰে পৰা ব্যক্ত কৰি আহিছে যে যিসকলে গাজাত হয়তো এই বোমা বৰ্ষণৰ পৰা এনেকুৱা সংঘৰ্ষৰ মাজৰ পৰা নিজকে কোনোমতে নিজৰ প্ৰাণটো ৰক্ষা কৰি পলায়ন কৰি আছে এই মুহূৰ্তলৈকে তেওঁলোকে কোনোমতে ক'ৰবাত আশ্ৰয় লৈ থাকিবলৈ সক্ষম হৈছে কিন্তু তাত এতিয়া সেই নীৰৱ ঘাতকে তেওঁলোকৰ মাজত তেওঁলোকক খেদি ফুৰিছে আৰু এই নীৰৱ ঘাতকৰ চিকাৰ হৈছে ইতিমধ্যে বহুজন ডায়েৰিয়া জাতীয় বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে এতিয়া গাজাত বিশেষকৈ শিশুসকল ভয়ানক পৰ্যায়ত আক্ৰান্ত হৈছে উদ্বিগ্নতাৰ পৰিৱেশ চাৰিওফালে বিশেষকৈ গাজাত 36খনমান ডাঙৰ ডাঙৰ চিকিৎসালয়ৰ বহু কেইখনে সম্পূৰ্ণৰূপে বন্ধ হৈ আছে 21খনমানেই এতিয়া সম্পূৰ্ণৰূপে বন্ধ যিকেইখন চলি আছে ইয়াৰো অধিকাংশই প্ৰায় কোনো মতেহে চলাই ৰাখিছে চিকিৎসা সেৱা চিকিৎসাৰ বাবে যিখিনি জৰুৰী সামগ্ৰী ঔষধ পাতিৰ পৰা আৰম্ভ কৰি আন আন সামগ্ৰী আন আন সা সৰঞ্জাম সেইবোৰ উপলব্ধ নাই এতিয়া সেইবোৰ শেষ হৈছে একো একোখন চিকিৎসালয়ত কোনো মতেহে এতিয়া চলি আছে সেই চিকিৎসালয়কেইখন আৰু তেনে চিকিৎসালয়ত শিশুৰ পৰা বৃদ্ধলৈকে সাধাৰণ নাগৰিকৰ চিকিৎসা কৰাটো হৈ পৰিছে বৰ জটিল এক প্ৰকাৰ যি স্বাস্থ্যসেৱা খণ্ড গাজাত সেয়া সম্পূৰ্ণৰূপে ভাঙি পৰিছে আৰু অনাগত দিনত এই নীৰৱ ঘাতক অৰ্থাৎ এই বেমাৰ আজাৰৰ পৰা গাজাৰ যি এখন দুৰ্বিষহ ছবি এই ছবিখন আৰু অধিক ভয়ানক হ'বলৈ গৈ আছে বুলি বিভিন্ন সংগঠনে বিশেষকৈ ৰাষ্ট্ৰসংঘই সেয়া আশংকা ব্যক্ত কৰিছে কিয়নো গাজাৰ স্বাস্থ্যখণ্ড বুলিবলৈ এতিয়া বিশেষ তাত কোনো তেনেকুৱা অৱস্থিতিয়েই নাই শিশুসকলৰ মাজত বিশেষকৈ ডায়েৰিয়া বাঢ়িছে শেহতীয়াকৈ যিহেতু তৃতীয় মাহত এতিয়া এই ইজৰাইল হামাছৰ যুদ্ধখন শিশুসকলৰ মাজত ডায়েৰিয়াৰ ঘটনা 66% বাঢ়িছে প্ৰায় 60,000 শিশু এতিয়ালৈকে ডায়েৰিয়াত আক্ৰান্ত হৈছে আৰু এয়া হয়তো সঠিক তথ্য নহ'বও পাৰে কিয়নো বহুজনে আশ্ৰয় শিবিৰত আছে বহুজনে ইফালৰ পৰা সিফাললৈ পলাই ফুৰিছে এই সংঘৰ্ষৰ মাজত নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ তেওঁলোক কেৱল স্থানান্তৰিত হৈ আছে সাধাৰণ লোকৰ মাজত যি ডায়েৰিয়া সংক্ৰমণ সেয়া 55% বাঢ়িছে ইউনিচেফৰ মুখ্য মুখপাত্ৰ জেমছ এল্ডাৰে তেওঁ এটা আশংকা ব্যক্ত কৰিছে যে ইয়াৰ পিছৰ ছবিখন আৰু অধিক ভয়ানক হ'বলৈ গৈ আছে দক্ষিণ গাজাত এতিয়া যুদ্ধখন চলিছে ইজৰাইল ডিফেন্স ফ'ৰ্চে হামাছক শেষ কৰিবলৈ দক্ষিণ গাজাত এতিয়া আক্ৰমণৰ চোপ বঢ়াই তুলিছে আৰু তাৰ মাজতে খান ইউনিছ যিখন চহৰ দক্ষিণ গাজাৰ অন্যতম ডাঙৰ চহৰ সেই খান ইউনিছত নাছেৰ হস্পিটেলখনৰ এগৰাকী চিকিৎসকে যিয়ে শিশুৰোগ বিশেষজ্ঞ এগৰাকীয়ে কৈছে যে শেহতীয়াকৈ তেওঁ এনেকুৱা বহু শিশুক তেওঁ চিকিৎসা প্ৰদান কৰিছে যি শিশুসকলৰ অৱস্থা দেখিলে সঁচাকৈ দুখ লগা বহু শিশু যথেষ্ট ডিহাইড্ৰেশ্যনত ভুগিছে আৰু আন এটা কথা যদি আমি ক'বলৈ যাওঁ গাজাত এতিয়া যদি এফালে খাদ্য সংকট বিশুদ্ধ এটুপি খোৱা পানীৰ বাবেও কিন্তু শিশুৰ পৰা পুৰুষ মহিলাৰ পৰা বৃদ্ধজনলৈকে প্ৰতিগৰাকীয়ে হাহাকাৰ কৰিবলগীয়া হৈছে তাত পানীয়েই নাই খাবলৈ লগতে হেপাটাইটিছ এৰ যি সংক্ৰমণ সেয়াও বহুজনৰ মাজত দেখা গৈছে আৰু প্ৰায় শেহতীয়াকৈ কেইটামান দিনৰ ভিতৰতে বহু তেনেকুৱা হেপাটাইটিছ এত আক্ৰান্ত হোৱা শিশুক চিকিৎসা প্ৰদান কৰা হৈছে অনাগত দিনত এই সংক্ৰমণৰ ঘটনা আৰু অধিক হয়তো বাঢ়িব পাৰে গাজাৰ 36খন চিকিৎসালয়ৰ ভিতৰত 21খন সম্পূৰ্ণৰূপে বন্ধ এতিয়া 11খন কোনোমতে চলি আছে আৰু বাকী 4খন একেবাৰে কম পৰ্যায়ত কোনোমতেহে চলি আছে ডায়েৰিয়াৰ লগতে আৰু এটা আশংকা আছে ডিচেণ্ট্ৰিৰ হয়তো এই ধৰণে বহুজন আক্ৰান্ত হ'লে সঁচাকৈ এইসকল লোকক ক'ত চিকিৎসা দিয়া যাব কেনেকৈ তেওঁলোকক নিৰোগী কৰি তোলা হ'ব এটা সম্পূৰ্ণৰূপে ভয়ানক ছবি সন্মুখত ইয়াৰ মাজতে হামাছে চলোৱা স্বাস্থ্য মন্ত্ৰণালয়ে দাবী কৰি আহিছে যে প্ৰায় 19,000 লোকে ইতিমধ্যে মৃত্যুক সাৱটিবলগীয়া হৈছে গাজাত আৰু ইয়াৰে ভিতৰত আন বিভিন্ন সূত্ৰই দাবী কৰা মতে বহু স্বাস্থ্যখণ্ডৰ কৰ্মী বা চিকিৎসা কৰ্মীও আছে
আর তেনে পরিপ্রেক্ষিত সম্পূর্ণরূপে চিকিৎসা সেবা খণ্ড বিধ্বস্ত হয়ে পড়েছে গাজাত। 7 অক্টোবরের পর এই যে একটা বিভীষিকার পরিবেশ সেয়া অব্যাহত আছে। যুদ্ধখন হয়তো আর বহুদিন চলিব, হামাসক শেষ নকরালৈকে আর এই প্রক্রিয়াটো কেবা মাহ ধরে চলিব বলে ইতিমধ্যে ইসরায়েলের মন্ত্রণালয়ের ফালের পর ইসরায়েলের প্রতিরক্ষা মন্ত্রীগুলির পর একটা ইঙ্গিত পয়া গেছে। তেনে পরিপ্রেক্ষিত অনাগত দিনত এই ছবি বড় ভয়ানক হবলৈহে গৈ আছে। আশ্রয় শিবির আছে, কিন্তু আশ্রয় শিবিরব স্থাপন করা হয়েছে গাজাত, কিন্তু তাতো সেই আশ্রয় শিবির সমূহের ক্ষমতাতক বহু বেশি লোক তাত আছে কোনোমতে আশ্রয় লৈ। এনে পরিপ্রেক্ষিত অনাগত দিনত গাজাত কি হব ইয়ার পিছত হয়তো এইখিনি সময়ত কোনেও একো কব নোৱাৰে। কিন্তু সকলোরে এটাই ভয় মনত, সকলোরে এটাই শঙ্কা যে ছবিখন বৰ ভয়ংকৰ।